ফাইনেল লুক কেনেকুৱা হৈছে চবে ক'ব হা বিয়ালৈ ওলাইছিলোঁ আজি গাটোতো ইমান ভাল নহয় মানে জ্বৰ চৰ্দি হৈ আছে অলপ অলপ তথাপি একদম মানে দৰৱ খাই খাই জ্বৰটো বহুৱাইছোঁ আৰু এণ্টিবায়'টিক্স খাই খাই বহুৱাইছোঁ আৰু এয়া ওলালোঁ মানে ড্ৰেছটো কৰিব আছে আৰু অৰ্নামেণ্টছ অলপ পিন্ধিব আছে জাষ্ট মেকআপটো কৰিলোঁ একদম চিম্পল মেকআপেই কৰিছোঁ বাৰু ইমান হেভি নাই কৰা তাৰপাছত আৰু চাওঁ কিবা কৰিব আছে নেকি চবেই ক'ব হা কেনেকুৱা হৈছে বাই বাই হেল্ল' ফ্ৰেণ্ডছ সেয়া মই মেকআপ কৰি আছোঁ মানে আজি মেকআপ কৰি আছোঁ মানে কি এখন বিয়াৰ ইনভাইট আছে তো যাব লাগিব যাবৰ একদমেই মন নাই কাৰণ মোৰ এইকেইদিন কমপ্লিট পূৰা জ্বৰ চৰ্দি হৈ আছিলে পিম্পলছটো হৈয়ে আছে আৰু যাব একদমেই মন নাই কিন্তু মানে কি হ'ল ইনভাইটটো আছে কৰি থোৱা আছে বহুত দিনৰ আগতেই আৰু নগ'লে বেয়া পাব আৰু চবেই যাব আমাৰ যিখিনি চিনাকি তেখেতৰ লগত চব যাব আৰু ছোৱালীৰ বিয়া সেইকাৰণে যাব মনো গৈছে চাব মন গৈছে আৰু বহুত দিন বিয়া খোৱাও হোৱা নাই সেইকাৰণে ভাবিছোঁ কি যাম আৰু গৈ আহিম আৰু চাইনাছ হৈ গোটেই চকু তকু অৱস্থা নাই ফুলি আছে মেকআপ চেকআপ কৰি লৈছোঁ আৰু অলপ ধুনীয়া দেখিবলৈ হ'লেই হ'ল আৰু আজি আৰু বাই বাই চি ইউ আৰু ফটো চটোটো পূৰা ক্লিক্স পূৰা লওঁৱেই আৰু মইতো ফটো উঠি ভালেই পাওঁ এনেও ফটোজেনিক হওক বা নহওক কথা নাই কিন্তু ফটো উঠি ভাল পাওঁ আৰু পাছত ফটো চাবলৈ পাব আৰু চবেই মোৰ ফ্ৰেণ্ড চাৰ্কলবিলাকে মোৰ ফ্ৰেণ্ডছবিলাকে তো বাই বাই তব তক কে লিয়ে বাই বাই চি ইউ হেল্ল' ব্ৰাছকেইডালো নাপালোঁ আজি ইমানেই লৰালৰি হ'ল আৰু দেখিবলৈ ইমানেই বেয়া লাগিছে মোৰ মানে বেমাৰ হৈ থাকিলে ন স্কিনটো বহুত বেয়া হৈ যায় দেই মানে বহুত নিজকে কিবা লাগিছে আজি মেকআপটো কিবা পাৰফেক্ট হোৱা নাই আৰু কিবা কৰিব নজনা নিচিনা লাগিছে আজি ব্ৰাছকেইডালো নাপালোঁ মেকআপ ব্ৰাছকেইডাল ক'ত বা কি পৰিলে পাত্তাই নাই প্ৰথম ভাবিলোঁ চুলিখিনি কাৰ্ল কৰিম কাৰ্লাৰকেইডাল উলিয়ালোঁ তাৰো কেইডালমান হেৰালে নাপালোঁ সেইকাৰণে আৰু এতিয়া নৰ্মেল যিটো হেয়াৰ সেনেকৈ যাব লাগিব অ'কে বাই বাই হেল্ল' ফ্ৰেণ্ডছ মেকআপটো কৰি আছোঁ আই মেকআপটো হৈছেগৈ আৰু প্ৰায় আৰু লিপষ্টিক লগাব আছে কাণফুলি এইবিলাক জুৱেলাৰীবোৰ পিন্ধিব আছে অলপ ভোক লাগিলে সেইকাৰণে ব্ৰকলি আৰু অলপ গাজৰৰ চব্জি খাই লওঁ ভাবিছিলোঁ তাতে ষ্টাৰ্টাৰবোৰ দিবই তাতে খামগৈ গৈ কিন্তু অলপমান মোৰ ওলাওঁতে মেলোঁতে দেৰি হৈ গৈছে ন সেইকাৰণে নাই ভোকটো কৰিব পৰা নাই সেইকাৰণে অলপ খাই লওঁ আৰু দৰৱবোৰ খাই আছোঁ এণ্টিবায়'টিক্সবোৰ খাই আছোঁ জ্বৰৰ সেইকাৰণে ভাবিলোঁ খাই লওঁ আৰু